অসমৰ মুছলমানসকলৰ এটা এটা প্ৰশ্নৰ উত্তৰ দি যাব লাগিব ৰাহুল গান্ধীয়ে। অসমৰ পৰা জবাব দিব লাগিব ৰাহুল গান্ধীয়ে। আপোনাৰ কংগ্ৰেছ পাৰ্টিয়ে 75 বছৰৰ ভিতৰত আমাৰ ভোট লৈছে, মুছলমানসকলক কি দিছে আপুনি জবাব দিব। আপুনি অসমত জবাব দি যাব। প্ৰথম প্ৰশ্ন, কোনে মুছলমানক বাংলাদেশী বনালে? কোনে আমাক বাংলাদেশী বনাইছে? দ্বিতীয় প্ৰশ্ন, ডি ভোটাৰ কোনে সজালে? ডি ভোটাৰ কোনে বনাইছে? তৃতীয় প্ৰশ্ন, এন আৰ চিৰ সমস্যা কোনে সৃষ্টি কৰিলে? এন আৰ চিৰ সমস্যা কোনে পয়দা কৰিছে? চতুৰ্থ প্ৰশ্ন, ডিটেনশ্যন কেম্প কাৰ কাৰণে বনালে? ডিটেনশ্যন কেম্প কাৰ কাৰণে বনাইছে? প্ৰশ্ন পাঁচ, আমাৰ সমস্যাৰ সমাধান কোনে নকৰিলে? নদী ভাঙাৰ সমস্যা 60 বছৰৰ ভিতৰত আমাৰ সমাধান কৰা নাই, কোনে কৰা নাই? আৰু প্ৰশ্ন ছয়, হিমন্ত বিশ্ব শৰ্মাক এই সুবিধা কোনে দিলে? আজি এই চান্স হিমন্ত বিশ্ব শৰ্মাক কোনে দিছে? এই ছটা প্ৰশ্নৰ উত্তৰ নিদিয়াকৈ ৰাহুল গান্ধী অসমৰ পৰা যাব নোৱাৰিব, কাৰণ অসমৰ মুছলমানৰ দুৰ্দশাৰ বাবে হেনো জগৰীয়া কংগ্ৰেছেই। কংগ্ৰেছে আমাক বাংলাদেশী বনালে। কোনে আমাক বাংলাদেশী বনাইছে? কংগ্ৰেছে বনাইছে। ডি ভোটাৰো কংগ্ৰেছেই বনালে। ডি ভোটাৰ কোনে বনাইছে? কংগ্ৰেছে বনাইছে। এন আৰ চি কংগ্ৰেছে সৃষ্টি কৰিলে। এন আৰ চিৰ সমস্যা কোনে পয়দা কৰিছে? কংগ্ৰেছে পয়দা কৰিছে। ডিটেনশ্যন কেম্প কংগ্ৰেছে বনালে। ডিটেনশ্যন কেম্প কাৰ কাৰণে বনাইছে? আমাৰ কাৰণে বনাইছে, কংগ্ৰেছে বনাইছে, তৰুণ গগৈয়ে বনাইছে। আমাৰ সমস্যাৰ সমাধান নকৰিলে কংগ্ৰেছে। নদী ভাঙাৰ সমস্যা 60 বছৰৰ ভিতৰত আমাৰ সমাধান কৰা নাই, কোনে কৰা নাই? এই কংগ্ৰেছে কৰা নাই। আৰু হিমন্ত বিশ্ব শৰ্মাক সকলো সুবিধা কৰি দিলে কংগ্ৰেছে। আজি এই চান্স হিমন্ত বিশ্ব শৰ্মাক কোনে দিছে? এই কংগ্ৰেছে। এইদৰে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ পূৰ্বে কংগ্ৰেছক আক্ৰমণৰ লক্ষ্য কৰি লৈছে সাংসদ বদৰুদ্দিন আজমলে। এটাৰ পিছত এটা আক্ৰমণ চলি গ'ল ৰাহুল গান্ধী আৰু কংগ্ৰেছৰ ওপৰত। এক বিঘা জমিনৰ পত্তা নিদিলে আমাক কংগ্ৰেছে। এই এটা এটা প্ৰশ্নৰ উত্তৰ দি যাবই লাগিব ৰাহুল গান্ধীয়ে। অসমৰ পৰা জবাব দি যাব লাগিব। ৰাহুল গান্ধী আহিব, থাকিব আমাৰ মেহমান। আমি যি খাই, ভেজিটেবল খাই, নন ভেজিটেবল খাই, লণ্ডনৰ পৰা যদি খায়, ইনশাল্লাহ বদরুদ্দিনে কেপাসিটি আছে, লণ্ডনৰ পৰা চাৰ্টাৰ ফ্লাইট দি আমি খানি আনি জবাব দিব লাগিব। আজি কংগ্ৰেছৰ বাবে মুছলমান অসমত আউট হবলৈ গৈ আছে। এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্লানিং কৰি আছে, আমাৰ চৰৰ মাটি দখল কৰিব, চব মুছলমানক আউট কৰিব, নহ'লে 100 বিঘা চব চৰৰ মানুহৰ মাটি আছে, পাট্টা নাই। একদিনে বুলডোজাৰ লগাব, চব খালী কৰি দিব, 100 বিঘাত মাত্ৰ 5 বিঘাৰ ভিতৰত আপোনালোকক টুকুৰা দিব, পিঞ্জৰাৰ নিচিনা। আজি এই চান্স হিমন্ত বিশ্ব শৰ্মাক কোনে দিছে? এই কংগ্ৰেছে, কংগ্ৰেছে দিছে। চৰণ মানুহবিলাকে যদি আগৰ মাটি পাট্টা দিলে হয়, আজি এই সমস্যা হয় নেকি? ৰাহুল গান্ধীয়ে অসমত যাত্ৰা কৰা সময়ত দুদিন থাকিব আজমলৰ ধুবুৰীটো। পিছে আজমলৰ মতে লাভ নাই ধুবুৰীত। বোলে ৰাহুলজী, ভূপেন বৰাজী, ধুবুৰীত কমচে কম ৰাহুল গান্ধীৰ চমকে ভোট নাবাঢ়ে, জিকিবই বদৰুদ্দিন, ইনশাআল্লাহ। নগৰবেৰাৰ পৰা আৰিফুল আনচাৰী, এনবি নিউজ। NB News, সহজ সরল ভাষাত নবভারতর কথা।